রিপোর্টটো অহাৰ পিছততো গুটে প্ৰপাৰ্টিৰ মালিকটো মুয়ে হম এতিয়া লাখত লৈ ল'ব নাদা আপুনি দহ বিশ হাজাৰমান লৈ ল'ব এ মাখন তোক এই কোনোবা মই তুলি তালি ডাঙৰ দীঘল কৰিছোঁহে চাইজটো বেছি সৰু হৈছে নেকি মই মেকুৰী পোৱালি নহয়তো ইমানখিনি পৰা মই ডাঙৰ দীঘল কৰিছোঁ যি পাওঁ দিয়ক আপুনি কথাটো বুজাই গোপাল দা এনেই এই ৰূপটো আপোনাৰ কিমান সময় থাকিব ছাৰ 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 মোৰ ভুল বুজাবুজি হ'ল ভুলতে বেছি ভুল হৈ গ'ল আৰু আপোনাৰ ওচৰলৈ নাহোঁ এখেতে বাৰু অথনি মনত বৰ কষ্ট পাই ওলাই গ'ল তোৰ এই ইম'চনেল ফিলিংছটো এইটো কাৰণে ককাই দিয়ে তোক মহাচালু মানুহটো কিয় ফোন কৰি থাকিব লাগে প্ৰয়োজন নাই নহয় নমতা মানুহৰ কাৰণে এনেকৈ খবৰ লৈ থাকিবলৈ এতিয়া চকুৰে চকুৰে চাব নোৱাৰে ইফালে সিফালে চাই আছে সেইকাৰণে মানুহে এইবিলাক কাম কৰাৰ আগতে দহবাৰ ভাবিব লাগে হৰমোহনৰ দৰে এটা দগাবাজ পাখণ্ড মুখৰ লেকাম নোহোৱা এই ইমান উপাধি কিয় দি থাকেনো কোনে কোনে কথা কৈছে মই কথা কৈছো তুমি মাত্র দেখোন মতা মানুহৰ নিচিনা মই মাত্ৰ বেলেগ বেলেগকে উলিয়াবলৈ প্ৰেক্টিচ কৰিছো হে বাৰু মানুহচোন মাতা চাওঁ মাতা মোৰ ভাইটি কিয় ইমান বেয়া ব্যৱহাৰ কৰিছে চব বেয়া ব্যৱহাৰ উঠাই ল'ব লাগিব তোমাৰ দেখোন টেলেণ্ট আছে মালিচ অকণ লাগিব বুজিছনে মোকো লাগিব মই তোক পঞ্চাছ টকা দিম মালিচ অকণ দে না মই ষাঠি দিম মোকো মালিচ দিয়ক মালিকক এনেকৈ ক'বলৈ তই সাহস পালি কেনেকৈ বাৰে বাৰে কৈছিলোঁ সেইটো চলে নেযাওঁ সেইডাল কুকুৰে কামোৰা আছে আধা পাগল আপুনি নুশুনে এইবাৰৰ পৰা আৰু কমপ্লেইন দিবলৈ নাযাওঁ আৰু কাৰ কমপ্লেইন দিবলৈ নোযোৱা অঁ কি সুধি আছো মই কাৰ কমপ্লেইন দিবলৈ এই দাদাই মানে আপোনাৰ কথা এইডাল তই মানে কথাবোৰ বুজি নাপাওঁ ন আমি মানে আপোনাৰ মোৰ মানে আমাৰ এই বিয়লি বৃন্দাবনৰ সুৰক্ষাৰ কাৰণে কমপ্লেইন দিবলৈ গৈছিলোঁ খুব ধুনীয়া কাম এটা কৰিছে থেংক ইউ ছ' মাছ দাদা দেহাৰ ভাজ এইটো লৈ আছে যে দুইটাই ধুই পেলালে ধুলেতো চাফা হয় ভাজটো লেতেৰা হৈ আছে যে একচুৱেলি মানে আমাক পিটিলে পিটিলে এইবাৰ বা এইটোৱে কি কেৰেক্টাৰ ল'লে কেমেৰা পাৰ্চন ভূপালৰ লগত মই আকৌ গোপাল আৰু এই গোপালৰ ঘৰৰ মানুহক পুলিচে হাত দিব এইটো মানি লোৱা নহ'ব লোৱা নহ'ব নহ'ব লোৱা নহ'ব শ্লোগান দিব নালাগে মই ৰিপৰ্টিং কৰিম আহ নাযাওঁ অঁ হেই মিষ্টাৰ টেম্পু ন' মিষ্টাৰ দত্ত আই ডোণ্ট গ' হে তেৰিকা আপোনালোকে বুজি পোৱা নাই মই যে ৰিপৰ্টিং কৰিম মোৰ কেমেৰাটো দাদা মোৰ গুণটো লৈ আহ গোপাল দা এইটো ন গোপাল আৰু মাক মই ইমাৰ্জেঞ্চি টাইমত অসভ্যালি কৰা চৰত চকু ওলাই আহিব কিন্তু বুমটো আনিবলৈ আমাৰ ৰুমটোৱে চিনি নাপাওঁ মই পাওঁ মই দেখাই দিম মই আহোঁ ল'ব গৈ এই জুই জ্বলিছে আৰু নুমাব নালাগে দত্ত চব কথা আন্দোলনলৈ লৈ নাযাব মিষ্টাৰ টেম্পু কাৰণ অহিংসাই পৰম ধৰ্ম আহ
যেনেকে রুই আছা যে এটা তলমু কৰি থাকিব নালাগে তার কথা শুনি মোক বেয়াকে কোৱাৰ আগতে দশ বার চিন্তা কৰিব লাগিছিল আপুনি এনেকে হবলে ললে যে এতিয়া রুমতে থাকিব নেকি কি নো অদ্ভুত প্রশ্ন কৈছা রুমত থাকো সুতরাত থাকো হেতু কিবা চিন্তা কৰিবলগা বিষয় নেকি নহয় মানে এনেকে দিনত রুমত না থাকে যে সেই কারণে খুঁজেছিল গাটো ভাল লগা নাই অকমান রেস্ট লও কিনো কি কি আছা কৈছো দেখোন অকমান রেস্ট লও বলি আর তুমি নি ইফালে ইফালে কি চাই আছে কোট ন চালো সব কথাতে সন্দেহ করাতো বেয়া তোমাক তো মোক কেতিয়া সন্দেহ কইলু হে হাতত ধরলে যে কিনো ডাঙর কামটো কইলু হোম অগৰিত হাতত ধরতে এখা কথা খুঁজেছিল জানো তেতিয়া তুমি সাদরি আছিলা ভাল আছিলা কি ও তার মানে এতিয়া মই বেয়া নামাতি পাব আহকচোন আহক কিবা এটা খাই লওক আহক মুখখন একেবারে শুকাই গেছে মানে মোৰ আপোনাৰ আপোনাৰে আহক আহক হেৰি মই চেক কৰি আনিছো আপুনি কথাটো কওক মাইছেল্ফ আই চি বৰবাহন আপুনি বৰবাহন হওক বা আপুনি ঘটুকচ হওক সেইটো আমাক নালাগে আমাক লাগে দুজন নিৰপাধী লোকক আপুনি অভিমন্যুৰ নিচিনা বেহুত ভৰাই কিহৰ কাৰণে বৰবাহনৰ পৰা আপুনি দুৰ্যোধনৰ ৰূপ ল'লে অ' জলন্ধৰ উদায় পঠিয়াইছে হাতত ফেনাইল ফাপুলাইছে কিছুমান অকলগুণা মানুহে মোক স্প্ৰে মাৰিবলৈ নিদিয়ে ফেনাইল মাৰিলে এনেও সাপ মানে বিষাক্ত সাপকেইটা নাহে মোক এপাই খান্দি লওঁ বিষবোৰ নাইকিয়া হ'ব আচ্ছা নাথ স্যার এই যে মই মানুহবিলাকক গেলা পিটন দিও কোনবিলাক মানুহক দিও কওকচোন এই স্যার যিয়ে মিছা কয় ক্রাইম করে যেনে সেই চোর ডকাইত এইবোৰক মিছাটো মেইন হয় মই মিছা কথা ক'লে একদম হজম নহয় হয় স্যার আচ্ছা ৰবচোন ইহঁতক যে মই এনেকৈ গুৰুলা গুৰুলকৈ পিটিলোঁ সিহঁতে ভুৱা কেছ দিবলৈ অহাৰ বাবে এই আই চি বৰপুৰবাহনে কেতিয়াও মিছা হজম কৰা নাই আৰু কেতিয়াও নকৰে আপোনাকো আকৌ গেলা পিটন এটা দি দিব পাৰি ছাৰ আচ্ছা আপুনি মোক চাহ ক'ৰ পৰা দিলে কেনেকৈ দিলে অ' মই বনাই দিছোঁ তাকেইতো কৈছোঁ কিন্তু সিহঁতক চাহ দিবলৈ কওঁতে কি কৈছে মাখন ছাৰেও যে কয় আৰু মই যদি ইয়াতে অহা সেই ক্ৰিমিনেল মশাক চাহ দিবলৈ হয় তেতিয়াহ'লে এইখন থানা গুচি দেখোন নৱজ্যোতি হোটেলহে লিখিব লাগিব পইণ্ট এটা আছে কিন্তু দৰ্শকসকল মই উপস্থিত আছোঁ এখন থানা থানাত উপস্থিত আছোঁ মই আজি ৰাতিপুৱাতে আমি উপস্থিত হ'ব লগা হ'ল এখন থানাত সেইকাৰণে মই উপস্থিত আছোঁ এখন থানাত গম পালোঁ মেমৰি কম আপুনি মেইন পইণ্টটো কওক এই বিশ মিনিট বাজিব দৰ্শক আপোনালোকৰ মনত চাগে সন্দেহ হৈছে যে আপোনালোকে ভাবিছে মই পৰিছোঁ হয় মই পৰিছোঁ কিন্তু মই কিয় পৰিছোঁ কাৰণ মই উপস্থিত আছোঁ এখন থানাত আমি পোনপটীয়াকৈ যাবলৈ চেষ্টা কৰিম আৰক্ষী বিষয়াজনৰ ওচৰলৈ যে আমি কিয় উপস্থিত হ'ব লগা হ'ল এখন থানাত হেৰ নাম টপ এংগুল ধৰিছিলোঁ মানে হেই এডাল আমি পোনপটীয়াকৈ এতিয়া আৰক্ষী বিষয়াজনৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিম আৰু আমি আৰক্ষী বিষয়াৰ পাছতেই আমি কনিষ্টবলৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিম কিন্তু কনিষ্টবল এতিয়া পলাল কিহৰ কাৰণে পলাব লগা হ'ল ছাৰ এফালে ধৰক কিহৰ কাৰণে পলাবলৈ বাধ্য হ'ল তেখেত প্ৰথমতে আমি আৰক্ষী বিষয়াৰ লগত কথা পাতিম হেৰি মই চেক কৰি আনিছোঁ আপুনি কথাটো কওক মাইছেল্ফ আই চি বৰবাহন আপুনি বৰবাহন হওক বা আপুনি ঘটুকচ হওক সেইটো আমাক নালাগে আমাক লাগে দুজন নিৰপাধী লোকক আপুনি অভিমন্যুৰ নিচিনা বেহুত ভৰাই কিহৰ কাৰণে বৰবাহনৰ পৰা আপুনি দুৰ্যোধনৰ ৰূপ ল'লে অ' জলন্ধৰ উদায় পঠিয়াইছে যোনে নপঠাওক মুঠতে আমাক ইয়াৰ উচিত বিচাৰ লাগে বিচাৰ লাগিবই লাগিবই আমাক বিচাৰ লাগিবই আজি বিচাৰ আমি সাংবাদিক ধৰ্ণা দিয়াত লাগিল কিয় মানে দৰ্শকসকল আমি জানিবলৈ চেষ্টা কৰিম আৰু পোনপটীয়াকৈ আপোনাকো সুধিবলৈ চেষ্টা কৰিম আচলতে আপুনি হয়তো নাজানে সেই ল'ৰা দুজন
অতিকৈ সহজ সরল শান্ত শিষ্ট অমায়িক লড়া আছিল। এটা চোৰ এটা পলৰি, সিহঁত কি সহজ সরল অমায়িক। আৰু কি কৈছিল এইটো? ভদ্ৰ ভদ্ৰ ভদ্ৰ, অসংস্কাৰী কুসংস্কাৰী নমায়িক। নমায়িক মানে সিহঁতৰ হাতত মাইক্ৰফোন নাই যে। দৰ্শকসকল, তেখেতে এটা যুক্তি ৰাখিছে, আমি বুজি পাইছোঁ, কিন্তু আপোনালোকে জানেনে, আপুনি এবাৰ ভাবিছেনে, সেই ল'ৰা দুজনে বিয়লি বৃন্দাবনৰ সুৰক্ষাৰ কাৰণে এটা বুকুত ধৰিব এতিয়া। হেই আই আই, আমাক মান আছিল, বুকুত ধৰিলে। এই পানী পানী পানী, এই পানী মোকো মাৰি দিয়া। তই কেচিন্তেল মা? কিয়? মই মালিক। তই কি আছ? পিএছও এটা ভাল লগা শব্দ। তই আচলতে যা, পাকঘৰত কেৰাচিন আছে, তই কেৰাচিন তেল বিকাইছে, অকণমান মাৰি দিয়ক না। তোক মই যাবলৈ কৈছিলে নাই? জানকী, তোমাৰ মৰমৰ দেখোন একেবাৰে ৰিমাল ধুমুহা অহা দি আহিছে। আৰু আহিব, চুইচ গেট খুলি দিয়াৰ কাৰণে যেনেকৈ বানপানী আহিছে তেনেকৈ মৰমৰ বানপানী আহিব। আহক হেৰা, কথা এটা কওঁ। কি কথা? লাভ ইউ। অ' তুমি ইয়াত, তুমি ইয়াত এনেকৈ আছা যে দেহা লৰাব নোৱাৰি, দেহা থৰ বৰ। হেৰা, তুমি দেখোন একেবাৰে কেঁকুৰা বগলীৰ সাধুটোৰ দৰে কথা কৈছা। এই বব্ৰু বাহন কেঁকুৰাটোৱে বৰ বেয়াকৈ চেপিলেহে। বব্ৰু বাহন মানে আহিছি, থানালৈ গৈছিলোঁ খা খবৰ ল'বলৈ, সেইটোৱে বাই পেলালে। থানালৈনো খবৰ ল'বলৈ যাব লাগেনে? তাতে পুলিচটো অদ্ভুত, কিয় যাব লাগে বাৰু কোৱাচোন। মই কম কিয় গৈছিলে বছ। তোমাৰ আকৌ কি হ'ল, এনেকৈ আহিছা যে হাতত ফেনাইল সাপ ওলাইছে। কিছুমান অকলগুণা মানুহে মোক স্প্ৰে মাৰিবলৈ নিদিয়ে, ফেনাইল মাৰিলে হেনো সাপ মানে বিষাক্ত সাপকেইটা নাহে। মইও গা এপাই খান্দি লওঁ, বিষবোৰ নাইকিয়া হ'ব। গাত ফেনাইল মাৰিলে গোটেই চাল বাকলি যাব দেখোন। অঁ সাপৰ নহয় তোমাৰ, চাওঁ দিয়া। আই, তোমালোক দুয়োটা আমাৰ ৰুমলৈ যোৱা, মই ধুনীয়াকৈ মালিচ কৰি দিমগৈ। থেংক ইউ দেই। থেংক ইউটো পিছত, তই যে এই থানালৈ যোৱাৰ কথা কম বুলি কৈছিলি, অঁ আকৌ অঁ খবৰ ল'বলৈকে কৈছিলে। অঁ খুইদেউ আমাৰ আহক। অঁ ব'লা। অঁ খুৰাক ধৰকচোন। এওঁ দেখোন মোক চাহ খাবলৈহে মাতি লৈ আহিছিল, কি মস্কিল, কি কাণ্ড এইবিলাক বাৰু। অৰি শুনক, সেই দুজন যে আহিছিল, কোনোবা গোপাল নামৰ মানুহ এজনক এৰেষ্ট কৰিবলৈ, নতুবা পগলা ফাটেকত নিবলৈ ঘোচ দিবলৈ আহিছিল। অৰি গোপাল এইজনে মোৰ ছোৱালীজনী ভাল পাইছিলোঁ নহয়, ঔ পা টোপা ধাৰ ধুৰ কৰি তাইক কিমান পইচা দিলে হিচাপ নাই, শেষত তাই আপোনালোকে চাউল ক'ত থয়? এইটো কি এফ চি এ গুদাম পাইছ? নহয়, মোবাইলটোত পানী মাৰিলে নহয়, এতিয়া চাউল অৱস্থাত ভৰাই থ'লে, কিজানি অন হয়ে। এটা কাম কৰোঁ, লগাবতে সোমাই দিওঁ, অট'মেটিক শুকাই যাব। নালাগে দিয়ক, মই নিজে শুকুৱাম। আপোনালোকে কি মানে সিহঁতে বৃন্দাবনৰ সুৰক্ষাৰ স্বাৰ্থতহে ইয়ালৈ আহিছিল নে কি? আৰু কিহৰ কাৰণে আহিব? না ছাৰ, কথাবিলাক ভালকৈ বুজাই দিয়কহে, এইবোৰ ট্ৰেজেডি মিউজিক থকা ডাইলগ কৰি মই বৰ ভাল নাপাওঁ। অৰি শুনক, সেই দুজন যে আহিছিল, কোনোবা গোপাল নামৰ মানুহ এজনক এৰেষ্ট কৰিবলৈ, নতুবা পগলা ফাটেকত নিবলৈ ঘোচ দিবলৈ আহিছিল। হৰি গোপাল এইজনে অ' হয় নেকি? এ মাখন,
ও স্যার ফরাই দিও নেকি আপুনিও যে আৰু যাওক বাহিৰলৈ যাওক আপোনাক কৈছো এ বাহিৰত বৰ গৰম স্যার টুপিটো খুলি পেলাই মাথাটো অকণমান ৰদাওকচোন কিয় গোটা মৰা ঘিউখিনি অলপ গলেই বা ও হয় নেকি হ'ব স্যার আচ্ছা তাৰ মানে গোপাল দাৰ নিচিনা মানুহটোক তাহাঁতে ফচাবলৈ বিচাৰিছিল গুৰুলা গুৰুল কৰি পিটি থৈ আহিছে কিয় এইটো অকণ ধৰ অলপ আগলৈ আহিব থেংক ইউ ছাৰ মই আকৌ আহিম থানালে কিন্তু মই অকলে নাহো সিহঁত দুইটাৰে এটা নেলু হাতত লৈ আহিম এই নাপায় মই আহিম কিবা অপৰাধ কৰিলে বিচাৰ কিন্তু মোৰ বেলেগ হ'ব কৈ দিছো এনেই টেনচনত আছো টেনচন অ ছাৰ আপোনাৰ আকৌ কিহৰ টেনচন বহুত ট্ৰেজেডি মোৰ পুলিচৰ ট্ৰেজেডি হয় হেৰৌ ৰ'দত ডিউটি মাৰি মাৰি বগা চাল কোলা কৰি পেলালো তেনেদৰে মানুহজনীক 14,000 টকীয়া এটা গডৰেজ কিনি দিলে বেলেগলৈ পলাই গুচি গ'ল কি হয় ছাৰ আপোনাৰ মই তেতিয়াহ'লে কণ্ডিশ্যন একে কি মোৰ ছোৱালীজনী ভাল পাইছিলো নহয় বন্ধুত্বটো বেছি পেলপেলীয়া হৈছে নেকি পাট